আকাংক্ষা আৰু এই আকাংক্ষাই আনিছে উত্তৰ কামৰূপৰ চাংচাৰী অঞ্চললৈ এক আশাৰ বতৰা কিয়নো চাংচাৰীৰ আঠিয়াবি গাঁৱতে আছে আকাংক্ষা নামৰ এটি আত্মসহায়ক গোট আৰু সেই আত্মসহায়ক গোটেই দীৰ্ঘদিন ধৰি দীৰ্ঘদিন ধৰি কৰি অহা খেতিৰ যি তেখেতসকলে দেখুৱাইছে আদৰ্শ সেই আদৰ্শক সৰগত কৰি এইবেলি এই পথাৰখনত দুহেজাৰ বিঘা মাটিত তেখেত তেখেতসকলক লক্ষ্য কৰি দুহেজাৰ বিঘা মাটিত সৰিয়হ খেতি কৰিছে লগতে কৰিছে পাচলিৰ খেতি মোৰ কেমেৰা সহযোগীয়ে হ'ব আজি তেখেতসকলে যি উৎপাদিত পাচলিৰ আলু এই আলু বিক্ৰী কৰিবলৈ লৈছে আৰু অসম গোটৰ যিগৰাকী সম্পাদক আজি এই আলু বিক্ৰী তথা সৰিয়হ তোলা কাৰ্যসূচীত উপস্থিত আছে মই আপোনাৰ পৰা জানিব বিচাৰিম আপুনি আকাংক্ষাৰ লগত ওতঃপ্ৰোত ভাৱে জড়িত হৈ আছে আৰু দীৰ্ঘদিনৰ পৰা এনেদৰে আপুনি আকাংক্ষাক উৎসাহ উদ্দীপনা দি আছে কেনে পাইছে ফলাফল হয় আকাংক্ষা কৃষি গোটেই বৰ ধুনীয়া সুন্দৰ খেতি কৰি আছে এই তিনি বছৰৰ পৰা ধৰি ভাৰতীয় জনতা পাৰ্টী কৃষক মৰ্চাই আমি বিভিন্ন ধৰণে তেখেতক সহায় কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰীয়েও এই আকাংক্ষাক বিশেষভাৱে সহায় কৰিছে আমাৰ জালুকবাৰী সমষ্টিত পাঁচখন সমবায় আছে সমবায়খিনিৰ ভিতৰত আকাংক্ষাই বিশেষ ভাল ধৰণে কাম কৰি আছে আপোনালোকে চাওক যোৱা বছৰ সৰিয়হ বিক্ৰী কৰি পেলাই প্ৰায় আশী কুইণ্টেল সৰিয়হ বিক্ৰী কৰিলে তেওঁলোকে বহুত মূল্য আৰ্থিকভাৱে স্বচ্ছ লৈছিল এইবাৰ তেখেতসকলে প্ৰায় দুহেজাৰ বিঘা সৰিয়হ খেতি কৰিছে আমি আজি সৰিয়হ উঠালোঁ এটা সুন্দৰ পৰিৱেশত আৰু অতি কম সময়ৰ ভিতৰত সৰিয়হখিনি উঠাই পেলাই আমি তাত মেচিনে মাৰি আমি বিক্ৰী কৰাৰ ব্যৱস্থা কৰিম আৰু এটা কথা ইয়াত যিখিনি আলু কৰিছিলে কুফ্ৰী আলু বুলি কয় যিটো চিপ্ছ কোম্পানী ডি আৰ উদ্দেশ্যে কৰা হৈছে সেইকাৰণে ৰঙা ৰঙা আলু ধুনীয়া ধুনীয়া গতিকে এইখিনি কু পুফ্ৰী আলু বুলি কয় এই আলুখিনি আমি চিটখিনি আমি তেখেতসকলক দিছিলোঁ ধুনীয়াকৈ তেখেতসকলে কৰি পেলাই প্ৰায় আশী কুইণ্টেল আজি তেখেতসকলে সংগ্ৰহ কৰিছে আৰু এইখিনি আমাৰ প্ৰথম পৰ্যায়ত আশী কুইণ্টেল আমি চিপ্ছ কোম্পেনীক দিব আমাৰ লগত চিপ্ছ কোম্পানী ব্যক্তিসকলো আছে তেখেতসকলে আজি লৈ যাব আৰু ইয়াতকৈ ইয়াক ইয়াৰ মাজত আৰু এটা কথা কওঁ এই সৰিয়হৰ মাজতে আমি মৌ খেতিও কৰিছিলো মৌ প্ৰায় দুই কুইণ্টেল মৌ আমি উৎপাদন কৰিবলৈ সমৰ্থৱান হৈছিলো আৰু সেইকাৰণে প্ৰডাকশ্যন ভাল হৈছিলে আৰু এই অলি আমি মৌখিনি বিক্ৰী কৰা্য শেষ কৰি দিছে তেখেতসকলে গতিকে এটা সুন্দৰ পদক্ষেপ লৈছে মৌ বিক্ৰী কৰাৰ মৌ পালন কৰাৰ কাৰণে উৎপাদন কিছু বৃদ্ধি হোৱাৰ যেতিয়া সৰিয়হ তলিত মৌ থাকে মৌ আমাৰ বক্স দিয়াৰ লগে লগে সৰিয়হৰ প্ৰডাকশ্যনটো বেছি হয় কাৰণ ৰেলৱে ৰেলৱে আপোনালোকে জানে চাইণ্টিফিক এইটো প্ৰডাকশ্যনটো ভাল হয় এইবাৰ সৰিয়হটোলৈ যাওক এবাৰ চাওক ইমান সুন্দৰ সৰিয়হ হৈছে প্ৰথমবাৰৰ কাৰণে ইমান ধুনীয়া সৰিয়হ হৈছে কাৰণ মৌ দিয়াৰ কাৰণে এই সৰিয়হটো প্ৰডাকশ্যনটো ভাল হৈছে হয় তেখেত উল্লেখ কৰিছে যে এইবেলি যি লক্ষ্য কৰিয়ে অঞ্চলবাসীয়ে দুহেজাৰ বিঘা মাটিৰ সৰিয়হ খেতি কৰিছিলে আৰু সেই সৰিয়হৰ মাজত তেখেতসকলে মৌ পালন কৰিছিলে আৰু মৌ পালন কৰিও তেখেতসকল লাভৱান্বিত হোৱা বুলি কৃষক মৰ্চাৰ যি সম্পাদক গৰাকী আছে তেখেতে আজি এই আলু বিক্ৰী অনুষ্ঠানত আমাৰ আগত ব্যক্ত কৰিছে অকমান অকণমান ভাবি থাক তোমাৰ ঠিকে হৈছে চৌবিছটো